কিন্তু মই ইউটিউব চেনেল পাপন ব্লগ, মই গৈ আছো এটা নলবাৰীত বহুত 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 ডাঙৰ এটা শিৱ বনাইছে, তালৈ গৈ আছো। বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। কংকন, হিয়াৰাম আৰু কৌশিক মেৰি, এইটো কৌশিক মেৰি ৰাতিপুৱাৰ পৰা মূলত ঘূৰি আছে এনি টাইম। বিৰাট ধুনীয়া লগা হৈছে। সঁচাকে বহুত ডাঙৰ বনাইছে। ফকৰণক ভাবি আছে বহুত ভক্তসকল আহিছে। চাই থাকিব, লাইক কৰিব, কমেণ্ট কৰিব, ছাবস্ক্রাইব কৰিব। তো মই সকলোকে বাই বাই দিওঁ।